বাতৰি পঢ়িছো পম্পী দেৱীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশৰ ৰায়বেৰেলীত 1000 কোটি টকাৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ কৰি কয় যে ৰেলৰ ডবা নিৰ্মাণৰ ক্ষেত্ৰত শীঘ্ৰেই ৰায়বেৰেলী কাৰখানাটো আন্তঃৰাষ্ট্ৰীয় কেন্দ্ৰ হিচাপে পৰিগণিত হ'ব। ছত্তীশগড় প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেশ বাঘেলে কাইলৈ ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। বংগোপসাগৰত উৎপত্তি হোৱা ফেথাই নামৰ ঘূৰ্ণী বতাহজাকে অহা 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ঘূৰ্ণী বতাহৰ ৰূপ লোৱাৰ আশংকা কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা তথা বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে বিৰোধী পক্ষৰ অভিযোগ খণ্ডন কৰি কৈছে যে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে ৰাফেল চুক্তি সন্দৰ্ভত প্ৰকাশ কৰা সকলো তথ্য মনে সজা। আৰু চীনৰ গুৱাংঝুত অনুষ্ঠিত বিশ্ব BWS ৱৰ্ল্ড টুৰ বেডমিণ্টন প্ৰতিযোগিতাত ভাৰতৰ PV সিন্ধুৱে খিতাপ দখল কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশৰ ৰায়বেৰেলীত 1000 কোটি টকাৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ কৰে। দিনজোৰা কাৰ্যসূচীৰে আজি ৰাজ্যখন ভ্ৰমণ কৰা প্ৰধানমন্ত্ৰী মোদীয়ে ৰায়বেৰেলীৰ আধুনিক ডবা নিৰ্মাণ কাৰখানাত নিৰ্মিত 900টা ডবা পতাকা জোকাৰি শুভাৰম্ভ কৰে। লালগঞ্জত আয়োজিত এখন জনসভাত দিয়া ভাষণত প্ৰধানমন্ত্ৰীয়ে কয় যে 2007 চনত কাৰখানাটো নিৰ্মাণৰ বাবে অনুমোদন জনোৱা হৈছিল আৰু 2010 চনত ইয়াৰ নিৰ্মাণ কৰা হয়। নতুন ডবা নিৰ্মাণৰ বাবে স্থাপন কৰা কাৰখানাটোত 2014 চন পৰ্যন্ত 3% যন্ত্ৰপাতিহে কাৰ্যকৰী হৈ আছিল। কিন্তু 2014 চনত NDA চৰকাৰ ক্ষমতালৈ অহাৰ পাছত পৰিস্থিতিৰ পৰিৱৰ্তন হয় বুলি প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে। তেওঁ কয় যে ৰেলৰ ডবা নিৰ্মাণৰ ক্ষেত্ৰত ৰায়বেৰেলী কাৰখানাটো আন্তঃৰাষ্ট্ৰীয় কেন্দ্ৰ হিচাপে পৰিগণিত হ'ব। অহা 2-3 বছৰৰ ভিতৰত কাৰখানাটোৰ বাৰ্ষিক উৎপাদনে 3000ৰ অংক স্পৰ্শ কৰিব বুলিও প্ৰধানমন্ত্ৰী মোদীয়ে কয়। প্ৰধানমন্ত্ৰীয়ে কয় যে তেওঁৰ চৰকাৰে এই সংখ্যাটো 5000লৈ বৃদ্ধি কৰাৰ লগতে দ্ৰুতবেগী এলুমিনিয়ামৰ ডবাযুক্ত মেট্ৰ' ৰেল নিৰ্মাণৰ লক্ষ্য লৈছে। ৰাফেল চুক্তি সন্দৰ্ভত প্ৰধানমন্ত্ৰীয়ে কংগ্ৰেছ দলে ৰাষ্ট্ৰীয় নিৰাপত্তাৰ সৈতে আপোচ কৰি ব্যক্তিগত লাভালাভৰ বাবে অসত্য প্ৰচাৰ চলোৱা বুলি দলটোৰ বিৰুদ্ধে অভিযোগ তোলে। ইয়াৰ আগেয়ে শ্ৰীমোদীয়ে আধুনিক ডবা নিৰ্মাণ কাৰখানাটো পৰিদৰ্শন কৰাৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথৰ 133 কিলোমিটাৰ দৈৰ্ঘ্যৰ ৰায়বেৰেলী ফাটেহপুৰ বান্দা অংশটো ৰাষ্ট্ৰৰ প্ৰতি উৎসৰ্গা কৰে। নতুনকৈ সম্প্ৰসাৰণ কৰা এই ঘাইপথটোৱে বান্দ্ৰাৰ পৰা ৰায়বেৰেলীলৈ যাত্ৰাৰ সময় পূৰ্বৰ 7-8 ঘণ্টাৰ পৰা 2.5 ঘণ্টা হ্ৰাস কৰিব। প্ৰধানমন্ত্ৰীয়ে কুম্ভ মেলাৰ অত্যাধুনিক নিয়ন্ত্ৰণ কেন্দ্ৰটো মুকলি কৰাৰ লগতে স্বচ্ছ কুম্ভ প্ৰদৰ্শনীও পৰিদৰ্শন কৰে। দিল্লীলৈ উভতি যোৱাৰ পূৰ্বে শ্ৰীমোদীয়ে বামৰাউলী বিমান বন্দৰৰ টাৰ্মিনেল ভৱনটোৰো শুভাৰম্ভ কৰিব। শ্ৰীলংকাত সপ্তাহজোৰা ৰাজনৈতিক সংকটৰ অৱসান ঘটাই ৰাণীল বিক্ৰমসিংঘেয়ে আজি শ্ৰীলংকাৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে। ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিছেনাই তেওঁক প্ৰধানমন্ত্ৰী হিচাপে শপত বাক্য পাঠ কৰোৱায়। ৰাষ্ট্ৰপতি মৈত্ৰীপালা ছিৰিছেনাই ৰাণীল বিক্ৰমসিংঘেক আচম্বিতে অপসাৰণ কৰি যোৱা 26 অক্টোবৰত বিতৰ্কিতভাৱে মহিন্দা ৰাজাপাকছেক প্ৰধানমন্ত্ৰী হিচাপে নিযুক্তি দিছিল যদিও সংসদত সংখ্যাগৰিষ্ঠতা প্ৰমাণত ব্যৰ্থ হোৱাৰ পাছত কালি তেওঁ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰে। শ্ৰীলংকাৰ ইতিহাসত অভিলেখ সৃষ্টি কৰি ৰাণীল বিক্ৰমসিংঘেয়ে এইবাৰ পঞ্চমবাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে। 30জনীয়া মন্ত্ৰী পৰিষদৰ সদস্যসকলেও কাইলৈ শপত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। ছত্তীশগড় প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেশ বাঘেল ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰী হ'ব। নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নিৰীক্ষক মল্লিকাৰ্জুন খাৰ্গেয়ে আজি ৰায়পুৰত দলৰ মুখ্য কাৰ্যালয়ত নৱনিৰ্বাচিত বিধায়কসকলৰ সৈতে অনুষ্ঠিত এখন বৈঠকত শ্ৰীবাঘেলক কংগ্ৰেছ বিধায়িনী দলৰ নেতা ঘোষণা কৰে। কাইলৈ বিয়লি ৰাজধানী ৰায়পুৰৰ বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত আয়োজিত অনুষ্ঠানত ৰাজ্যপাল আনন্দীবেন পেটেলে শ্ৰীবাঘেলক মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰোৱাব। বংগোপসাগৰত উৎপত্তি হোৱা ফেথাই নামৰ ঘূৰ্ণী বতাহজাকে অহা 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ঘূৰ্ণী বতাহৰ ৰূপ লোৱাৰ আশংকা কৰা হৈছে। বৰ্তমান এই ঘূৰ্ণী বতাহজাক অন্ধ্ৰপ্ৰদেশৰ মচিলিপট্টনমৰ পৰা 640 কিলোমিটাৰ নিলগত আৰু কাকিনাড়াৰ পৰা 670 কিলোমিটাৰ নিলগত আছে। এই ঘূৰ্ণী বতাহজাকে উত্তৰ-পশ্চিম দিশে অগ্ৰসৰ হৈ কাইলৈ মচিলিপট্টনম আৰু কালিণ্ডাৰ মাজত অন্ধ্ৰপ্ৰদেশৰ উপকূলীয় অঞ্চল পাৰ হোৱাৰ সম্ভাৱনা আছে। এই ঘূৰ্ণী বতাহজাকৰ ফলত আজি আৰু কাইলৈ অন্ধ্ৰপ্ৰদেশৰ উপকূলীয় অঞ্চলৰ ভিন ভিন ঠাইৰ লগতে ইয়ানামত ধাৰাসাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। এই সময়ছোৱাত ঘণ্টাত 65 কিলোমিটাৰ বেগত ধুমুহা বলাৰো আশংকা আছে। 3দিনীয়া ভ্ৰমণসূচীৰে মালদ্বীপৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম মহম্মদ ছলিহ নতুন দিল্লীত উপস্থিত হৈছেহি। আজি বিয়লি গৃহ নিৰ্মাণ আৰু নগৰীয়া পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী হৰদীপ সিং পুৰীয়ে মালদ্বীপৰ ৰাষ্ট্ৰপতিগৰাকীৰ লগতে তেওঁৰ সৈতে অহা প্ৰতিনিধিসকলক বিমান বন্দৰত আদৰণি জনায়।
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ ৰাষ্ট্ৰপতি ছলিহক সাক্ষাৎ কৰি প্ৰতিনিধি পৰ্যায়ৰ বৈঠকত মিলিত হ'ব। দুয়োগৰাকী নেতাই উভয় দেশৰ মাজৰ দ্বিপাক্ষিক স্বাৰ্থজড়িত বিভিন্ন বিষয় লৈ আলোচনা কৰাৰ সম্ভাৱনা আছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা তথা বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে বিৰোধী পক্ষৰ অভিযোগ খণ্ডন কৰি কৈছে যে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে ৰাফেল চুক্তি সন্দৰ্ভত প্ৰকাশ কৰা সকলো তথ্য মনে সজা। নিজৰ ফেচবুক পেজত শ্ৰীজেটলীয়ে কয় যে বৰ্তমানৰ চৰকাৰখন কেলেংকাৰীমুক্ত চৰকাৰ, য'ত মধ্যভোগী আৰু কেলেংকাৰী সংঘটিত কৰাসকলে দেশৰ বাহিৰত শৰণাৰ্থী হ'বলগীয়া হয়। তেওঁ কয় যে শ্ৰীগান্ধীয়ে বফৰ্ছ কেলেংকাৰীৰ দাগ লাগি থকা এটা কলংকিত বংশৰ বোজা বহন কৰি আছে। শ্ৰীগান্ধীয়ে অনৈতিকভাৱে ৰাফেল আৰু বফৰ্ছৰ মাজত তুলনা কৰাৰ বিফল প্ৰয়াস চলাইছে বুলি উল্লেখ কৰি শ্ৰীজেটলীয়ে কয় যে ৰাফেল চুক্তিত কোনো মধ্যভোগী নাই, উৎকোচ নাই আৰু নিশ্চিতভাৱে কোনো অত্যাধুনিক কোৱাট্ৰচি ইয়াৰ সৈতে জড়িত নহয়। শ্ৰীজেটলীয়ে কয় যে ৰাফেল চুক্তি সন্দৰ্ভত প্ৰকাশ পোৱা সকলো মিথ্যাচাৰ পোহৰলৈ আহিছে। তেওঁ কয় যে উচ্চতম ন্যায়ালয়ে ইতিমধ্যে ৰাফেল চুক্তি সকলো নীতি নিয়মৰ মাজেৰে সম্পন্ন হোৱা বুলি ৰায়দান দিছে আৰু এই চুক্তিৰ বিৰুদ্ধে উত্থাপিত অভিযোগসমূহ ভুল বুলি স্পষ্ট কৰি দিছে। এই ৰায়দানৰ পাছত ৰাফেল চুক্তিক লৈ সৃষ্টি হোৱা বিতৰ্কৰ অন্ত পৰা উচিত বুলি তেওঁ মন্তব্য কৰে। যোৱা 4টা বছৰত উত্তৰ পূৰ্বাঞ্চলকে ধৰি দেশৰ অন্যান্য ঠাইত আইন শৃংখলা পৰিস্থিতি যথেষ্ট উন্নত হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে প্ৰকাশ কৰিছে। তেওঁ কয় যে এই বছৰকেইটাত দেশৰ সামগ্ৰিক আভ্যন্তৰীণ সুৰক্ষা ব্যৱস্থাৰ ব্যাপক উন্নতি ঘটিছে। নতুন দিল্লীত আজি বিজয় দিৱসৰ এটা অনুষ্ঠানত দিয়া ভাষণত শ্ৰীসিঙে কয় যে উত্তৰ পূৰ্বাঞ্চলত সন্ত্ৰাসবাদৰ সমস্যাৰ ক্ষেত্ৰত 80% উন্নতি পৰিলক্ষিত হৈছে আৰু বাওঁ উগ্ৰবাদ প্ৰভাৱিত জিলাৰ সংখ্যা উল্লেখনীয়ভাৱে পূৰ্বৰ 90 চনৰ পৰা 12 চনলৈ হ্ৰাস পাইছে। সেনাবাহিনী, অৰ্ধসামৰিক বাহিনী আৰু অন্যান্য সুৰক্ষা বাহিনীসমূহৰ সমন্বিত প্ৰচেষ্টাৰ ফলত এই সফলতা লাভ কৰা হৈছে বুলি শ্ৰীসিঙে উল্লেখ কৰে। 1971 চনৰ যুদ্ধত ভাৰতে পাকিস্তানৰ বিৰুদ্ধে জয়লাভ কৰাৰ স্মৃতিত আজি দেশে বিজয় দিৱস উদযাপন কৰিছে। এই উপলক্ষে যুদ্ধত প্ৰাণ আহুতি দিয়া সৈনিকসকললৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণৰ লগতে নৌ সেনা বাহিনীৰ মুৰববী এডমিৰেল সুনীল লাম্বা, বায়ু সেনা বাহিনীৰ মুৰববী এয়াৰ চিফ মাৰ্শ্বেল বীৰেন্দ্ৰ সিং ধানোৱা, সেনাবাহিনীৰ উপ মুখ্য সেনাধ্যক্ষ লেফটেনেণ্ট জেনেৰেল দেৱৰাজ এনবুৱে অমৰ জোৱান জ্যোতিত শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰে। এই যুদ্ধৰ শেষত পূব পাকিস্তানৰ বিপৰীতে বাংলাদেশ হিচাপে নতুনকৈ এখন ৰাষ্ট্ৰ গঠন হৈছিল। এই দিৱস উপলক্ষে কলকাতাৰ ফৰ্ট উইলিয়ামত অৱস্থিত পূব কামাণ্ডৰ মুখ্য কাৰ্যালয়ত আজি বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ, উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেশৰ হকে প্ৰাণ আহুতি দিয়া সেনা জোৱানসকলৰ স্মৃতিত আজি শ্ৰদ্ধা নিবেদন কৰে। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰৰ লিটেন নদীৰ পাৰৰ এটা কয়লা খনিত আবদ্ধ হৈ পৰা 13জন খননকাৰীক উদ্ধাৰৰ বাবে অভিযান এতিয়াও অব্যাহত আছে। খনিটোৰ তলৰ জলভাগত বুৰ গৈ থকা বুলি সন্দেহ কৰা এই লোকসকলক সুকলমে উদ্ধাৰ কৰাটো ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনী, আৰক্ষী আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনীৰ দলৰ বাবে প্ৰত্যাহ্বান স্বৰূপ হৈ উঠিছে। মুখ্যমন্ত্ৰী কনৰাড চাংমাই পৰিস্থিতি পৰিদৰ্শন কৰি আছে। চীনৰ গুৱাংঝোত চলি থকা বিশ্ব BWF ৱৰ্ল্ড টুৰ বেডমিণ্টন প্ৰতিযোগিতাত ভাৰতৰ PV সিন্ধুৱে খিতাপ দখল কৰিছে। আজি অনুষ্ঠিত ফাইনেল খেলখনত অলিম্পিকত ৰূপৰ পদক বিজয়ী সিন্ধুৱে জাপানৰ নজমি অকুহাৰাক 21-19 আৰু 21-17 গেমত পৰাজিত কৰি চূড়ান্ত বিজয়ীৰ সন্মান অৰ্জন কৰে। সিন্ধুৱে এইবছৰ কমনৱেলথ গেমছ, এছিয়ান গেমছ আৰু বিশ্ব চেম্পিয়নশ্বিপত ৰূপৰ পদক অৰ্জন কৰিছে। ভাৰতীয় বেডমিণ্টন সন্থাৰ সভাপতি হিমন্ত বিশ্ব শৰ্মাই সিন্ধুক এই ঐতিহাসিক বিজয়ৰ বাবে অভিনন্দন জ্ঞাপন কৰিছে। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত পাৰ্থত অনুষ্ঠিত দ্বিতীয়খন ক্ৰিকেট টেষ্টৰ আজি তৃতীয় দিনা অষ্ট্ৰেলিয়াই দলটোৰ দ্বিতীয় ইনিংছত 4টা উইকেট হেৰুৱাই 132 ৰান সংগ্ৰহ কৰি 175 ৰানৰ অগ্ৰগতি লাভ কৰিছে। ভাৰতৰ মহম্মদ ছামীয়ে ঘৰুৱা দলটোৰ 2টা উইকেট দখল কৰে। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশৰ ৰায়বেৰেলীত 1000 কোটি টকাৰো অধিক ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ শুভাৰম্ভ কৰি কয় যে ৰেলৰ ডবা নিৰ্মাণৰ ক্ষেত্ৰত শীঘ্ৰেই ৰায়বেৰেলী কাৰখানাটো আন্তঃৰাষ্ট্ৰীয় কেন্দ্ৰ হিচাপে পৰিগণিত হ'ব। ছত্তীশগড় প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেশ বাঘেলে কাইলৈ ৰাজ্যখনৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। বংগোপসাগৰত উৎপত্তি হোৱা ফেথাই নামৰ ঘূৰ্ণী বতাহজাকে অহা 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ঘূৰ্ণী বতাহৰ ৰূপ লোৱাৰ আশংকা কৰা হৈছে। ভাৰতীয় জনতা পাৰ্টীৰ জ্যেষ্ঠ নেতা তথা বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে কৈছে যে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে ৰাফেল চুক্তি সন্দৰ্ভত প্ৰকাশ কৰা সকলো তথ্য মনে সজা। এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।